বিশৰ নেওতা বিশে এক গুণ বিশ বিশ দুগুণ আলু বিশ তিনি গুণ বিলাহী বিশ চাৰি গুণ পিয়াজ বিশ পাঁচ গুণ কেপচিকাম বিশ ছয় গুণ বিন বিশ সাত গুণ নহৰু বিশ আঠ গুণ আদা বিশ ন গুণ মটৰ বিশ দহ গুণ মুৰ্গী হেল্ল' গাইছটো সকলোৰে খবৰ বাৰু ভালনে যদিহে আমাৰ চেনেলৰ ফান্নি ফান্নি মিমছ ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে কৰি দিয়ক লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে কৰি দিব চেনেলটো ছাবস্ক্ৰাইব গাইছ আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক পৰীক্ষাবোৰ পৰীক্ষা হৈয়ে থাকিব দিয়া তাৰ মাজত ৰিজাল্টক নানিবা পৰীক্ষাবোৰ ঠেয়া লাগে ষ্টুডেণ্টৰ মনবোৰ ভাগে নালাগে পৰীক্ষাবোৰ পাতিব নালাগে পৰীক্ষাৰ পিছত ৰিজাল্ট দিব পৰীক্ষাবোৰ পৰীক্ষা হৈয়ে থাকিব দিয়া মাথো ৰিজাল্টৰ নাম নানিবা প্ৰথমে মই পঢ়াত বহুত ভাল আছিলো এদিন ফেচবুকত একাউণ্ট এটা খুলিলো তাৰ পিছত কি হ'ব আৰু আপোনাৰ দৰে ময়ো ৰখা তলে গ'লো পৰীক্ষাত বেলেগে চাব বুলি বহীখন থাকি লৈ লিখা সকলে ঘৰত এনেদৰে টিভি চা যোৱাকালিয়েই লগাইছিলো আজিও দাং খাই আছে আৰু চুলিত জেল নলগা পৰীক্ষাত এনেকৈয়া চাৰিটা বিকল্প আহে আৰু চাৰিটায়ে শুদ্ধ যেন লাগে কেনেবাকৈ পৰীক্ষাত যদি ৰচনা লিখিবলৈ আহে তোমাৰ প্ৰিয় শিল্পী আমাৰ কেইটামানে দীপলীনা ডেকাৰ কথা লিখিয়াই তিনি ঘণ্টা পাৰ কৰি দিব ছোৱালীয়ে ফেইল কৰিলে দৰাই ফেইল কৰিলে আমি মুক্ত মনৰ মানুহ বিয়া ঘৰত গৈ ছোৱালী নহয় ডিজে আছে নে নাই সেইটোহে চাওঁ মাক দেউতাকে ভাবি আছে আমাৰ ল'ৰা ডাঙৰ হ'লে ডাক্তৰ হ'ব আৰু ইফালে ল'ৰাই ফেচবুকৰ একাউণ্টৰ নাম ৰাখিছে মেখেলা আছো কৰোণা শেষ হোৱাৰ পাছত 2040 চনত এল পি স্কুলৰ ছাত্ৰ ছাত্ৰীসকল তিনি ঘণ্টামান বিচনাত বাগৰি মোবাইল টিপাৰ পিছত ভাবিলো এনেকৈ থাকি লাভ নাই অলপ শুই দিয়াই ভাল গাইছ আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আচলতে ইমানেই আছিলে যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে কৰি দিয়ক লাইক কমেণ্ট শ্বেয়াৰ আৰু নতুনকৈ অহাসকলে চেনেলটো কৰি দিয়ক ছাবস্ক্ৰাইব আৰু যদি আপোনালোকে এতিয়ালৈকে আমাৰ ফেচবুক পেজ টি আৰ বি ফ'ল' কৰা নাই তেতিয়াহ'লে কৰি দিয়ক ফ'ল' এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব আপোনালোকক পুনৰ এনেকুৱা নেক্সট ফান্নি মিমছ ভিডিঅ' লগ পাম তো আজিলৈকে এৰিলো বাই আৰে মুকেশ এইবাৰো যদি কৰোণা আহে পৰীক্ষা বাৰু হ'বনে পৰীক্ষা যদি হয় পাছ বাৰু কৰিম নে চাল্লা পঢ়াত তোৰ একেবাৰে মন নাই কেঁচা বাদাম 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 দাদা ভাজা বাদাম এস নাখাও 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 ভাজা বাদাম কেঁচা বাদাম না